हेलो स्टूडेंट्स, वेलकम टू माय यूट्यूब चैनल। इसे एग्जाम हो सो है पाले है ने ये कारणे फाल कोई पढ़ी बोले गिबो माजो तो एक इतना मान दिने से एक इतना दिन फाल डोरे पढ़ी बोले गिबो है ने और फाल डोरे पढ़ी बोले गिले की निजो एक कोस्टो पढ़ी बोले गिबो लोग होंगो ये बोला के बोले गिबो अनुष्ठान ये बोला के बोले गिबो আৰু পঢ়াত মনোযোগ দিব লাগিব। এইটোৱে মন কথা যে মই তোমালোকে মনত এটা মনত স্থিৰ কৰি লোৱা যাত যে মই ৰিজাল্ট ভাল কৰিমেই, সেইটো মানে সেইটো তোমাৰ উদ্দেশ্য আগত ৰাখি পঢ়া যে মই কিয় নোৱাৰিম, মই পাৰিমেই, তেনেকৈ পঢ়া নিশ্চয় পাৰিবা। মেট্ৰিকৰ কাৰণে বেছি সময় নাই, গতিকে পঢ়া ষ্টাৰ্ট কৰা। বহুতে পঢ়া ষ্টাৰ্ট কৰিছে, কিছুমানে এতিয়াও ঘূৰি আছে, কিছুমানে পঢ়া নাই, কিছুমানে এনেই ঘূৰি আছে, হয়নে? তোমালোকে নিশ্চয় গম পাইছা দেখি কেনে, কিছুমানে পঢ়া কিছুমানৰ পঢ়া শেষে হৈ গ'ল, তেওঁলোকে এনেই ৰিভাইজ কৰি আছে, আৰু কিছুমানে এনেই অনাই পনাই ঘূৰি আছে, কিতাপ মেলা নাই, ৰাতি ঘৰত নাথাকে, পুৱা দেৰিকৈ উঠে, উঠিয়ে ঘৰত নাথাকে, হয়নে? কিছুমান এনেকুৱাও মানে ল'ৰা ছোৱালী আছে যে নপঢ়ে। গতিকে এইটো নিজৰ লাইফ, আৰু এতিয়া তোমালোকে যদি মানে নপঢ়া নহ তেতিয়াহ'লে পিছত বহুত কষ্ট হ'বা, পস্তাব লাগিব। এইটো কথা তোমালোকক স্কুলৰ শিক্ষকেও কৈছে, হয়নে? এবাৰ যদি জীৱনত তোমালোকে সুখ পোৱাই বা দুখ পাবাই এইটো 100% চিয়'ৰ। গতিকে এতিয়া যিবিলাকে পঢ়া নাই ঘূৰি আছে সেইবিলাকে এটা সময়ত দুখ পাবই, পস্তাবই, এইটো ফাইনেল। ভিডিঅ'টো মই বেছি দীঘল নকৰোঁ, মই যিটো টপিকৰ ওপৰত আলোচনা কৰিম সেইটো টপিকৰ ওপৰত ভিডিঅ'টো মই এতিয়া আৰম্ভ কৰিম। এতিয়া তোমালোকৰ আমি মই থাম্বনেইলত কি আছে যে কি কি ৰচনা আহিব পাৰে এইবাৰ মানে মেট্ৰিক পৰীক্ষাত এই 2023 বৰ্ষৰ। এই তোমালোকো চাইছা কিছুমানে, বহুতে চাই থৈ দিছা, তাৰ ভিতৰতো কমেণ্ট পঢ়িব পাৰে, আৰু ময়ো কেইখনমান ছিলেক্ট কৰিছোঁ, এইকেইখনে চাই থৈ দিবা, এইকেইখনে তোমাৰ কমন নিশ্চয় পৰিব। তোমালোকক মই এক নম্বৰতে দি দিছোঁ এইখন। এক নম্বৰতে তোমালোকে চাবা যে অসমৰ প্ৰাকৃতিক সম্পদ মই লিখি দিছোঁ। অসমৰ প্ৰাকৃতিক সম্পদ এইটো চাবা। তাৰপিছত নেক্সট চাবা, বেছি নিদিওঁ তোমালোকক, মই 5-6খন দিম, তাৰ ভিতৰত চালে তোমালোকৰ কমন পৰিব। তাৰপিছত তোমালোকে চাবা প্ৰিয় সাহিত্যিক, তোমাৰ নিজৰ প্ৰিয় সাহিত্যিক চাব পাৰা, লক্ষ্মীনাথ বেজবৰুৱা চাব পাৰা, যাৰ যি পচন্দ প্ৰিয় সাহিত্যিক চাবা। তাৰপিছত তোমালোকে 3 নম্বৰত চাবা বিজ্ঞানৰ অৱদান চাবা, বিজ্ঞানৰ অৱদান যে দৈনন্দিন জীৱনত বিজ্ঞানৰ অৱদান এইখন। তাৰপিছত তোমালোকে চাবা 4 নম্বৰত, 4 নম্বৰত চাবা তোমালোকে ছাত্ৰ ছাত্ৰীৰ সমাজ সভা। তোমালোকৰ কিজানি এই ছাত্ৰ ছাত্ৰীৰ সমাজ হোৱা এই চেপ্টাৰটো মানে অসমীয়াত আছেই কিজানি, তোমালোকে চাই ল'বাচোন, এইটো থাকিব লাগে, এইটো বঢ়িয়াকৈ বুজি ল'বা। এতিয়াতো মুখস্থ কৰাৰ সময় নাই ন, মাজতে কিমান সময় আছে, ভালদৰে বুজি লৈ পৰীক্ষাত ভালদৰে লিখিবা। ছাত্ৰ ছাত্ৰী আৰু কি কৈছিল, সমাজ সেৱা।
তাৰ পিছত 5 নম্বৰত চাবা লাচিত বৰফুকন। আৰু ইয়াৰ পিছৰখন চাবা তোমালোকে অসমৰ বানপানী চাব পাৰা। যিহেতু 6খন হৈ গ'ল, তোমালোকে পাৰিলে আৰু এখন চাব পাৰা, এইখনো বহুত ইম্পৰ্টেণ্ট হয়। 7 নম্বৰ, এইখন হৈছে জীৱনৰ লক্ষ্য। এইকেইখন গোটেইকেইখন চাবা, নিশ্চয় কমন পৰিব। গতিকে ভিডিঅ'টো বহুত দীঘল হৈ গ'ল, 6 মিনিট হৈ গ'ল। তোমালোকে ভালদৰে পঢ়িবা। মোৰ শুভেচ্ছা থাকিল মেট্ৰিকলৈ, অলপ এডভান্সড শুভেচ্ছা দিলোঁ। ভালদৰে পঢ়িবা আৰু এনেকুৱা ধৰণৰ ভিডিঅ' তোমালোকে পাই থাকিবা।